বন্ধু বান্ধবীসকল বিটক ইউটিউব চেনেললৈ আপোনাক স্বাগতম। ইউটিউব চেনেল এটা খোলাৰ পিছত ইউটিউব চেনেলৰ কিৱৰ্ড কেনেকৈ ছেট কৰা হয় বা কেনেকৈ এড কৰা হয় সেই বিষয়ে আজি এই ভিডিঅ'টিত আলোচনা কৰা হ'ব। ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈ চাব। যদি চেনেলটি ছাবস্ক্রাইব কৰিছে তেন্তে ধন্যবাদ, আৰু যদি নাই কৰা তেন্তে চেনেলটি ছাবস্ক্রাইব কৰক আৰু বেল আইকনটি ক্লিক কৰি নটিফিকেশ্যন অল কৰক। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে ক্ৰম ব্ৰাউজাৰ অপেন কৰি ল'ব। অপেন কৰাৰ পিছত ইউটিউব অপেন কৰি ল'ব। চাৰ্চ বাৰত টাইপ কৰিব ইউটিউব, তাৰপিছত এণ্টাৰ প্ৰেছ কৰিব। ইউটিউব ওলাই আহিছে, এতিয়া ইউটিউবত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকৈ ইউটিউব ওলাই আহিছে। তাৰপিছত চুকত লগ' থকাটোত ক্লিক কৰি ইয়ৰ চেনেল তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত কাষ্টম চেনেলত ক্লিক কৰিব। তাৰপিছত চাওক বাওঁফালে ছেটিংছ আছে, ছেটিংছত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকৈ ওলাই আহিব ছেটিং, ছেটিংছ ওলাই আহিছে। তাৰপিছত আছে চেনেল, চেনেল যিটো আছে তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত চাওক তলত কিৱৰ্ড বুলি লিখা আছে। এতিয়া মোৰ চেনেলত কি কি আছে বা কি কি ভিডিঅ' মই দিওঁ এই চেনেলটিত সেইটো মই ইয়াত টাইপ কৰিম। প্ৰথমে মই চেনেলটোৰ নামটো লিখিলোঁ, এণ্টাৰ প্ৰেছ কৰিলোঁ। তাৰপিছত বিটক ইউটিউব চেনেল সেইটো লিখিলোঁ। তাৰপিছত মই কি কি ওপৰত দিওঁ ভিডিঅ' টাইপ কৰিম এটা এটাকৈ। মোবাইলৰ ওপৰত দিয়া হয়, টাইপ কৰি এণ্টাৰ প্ৰেছ কৰিম। প্ৰেছ কৰাৰ পিছত আছে আকৌ নেক্সট লিখিছোঁ, কম্পিউটাৰ আকৌ এণ্টাৰ প্ৰেছ কৰিছোঁ। কম্পিউটাৰৰ ওপৰত দিয়া হয়, তাৰপিছত ছ'চিয়েল মিডিয়া, ফেচবুক, ইনষ্টাগ্ৰাম, জিমেইল, গতিকে তাত মই ছ'চিয়েল মিডিয়া টাইপ কৰিলোঁ। টাইপ কৰাৰ পিছত এণ্টাৰ প্ৰেছ কৰিম। ছ'চিয়েল মিডিয়া টিপছ এণ্ড ট্ৰিক্স টাইপ কৰিম। ট্ৰিক্সটো লিখিবলৈ ৰৈ গ'ল, ইয়াত ৰৈ গ'লে কাটি পেলাই আকৌ লিখিব পাৰে। ক্ৰছ চিনডালত কাটি দিলে কাটা যাব, আকৌ নেক্সট আকৌ আপুনি টাইপ কৰি লিখিব পাৰে। মই লিখিলোঁ ছ'চিয়েল মিডিয়া টিপছ এণ্ড ট্ৰিক্স। এণ্টাৰ প্ৰেছ কৰিম। তাৰপিছত লিখিম অনলাইন ফৰ্ম ছাবমিট, অনলাইন ফৰ্ম ছাবমিট। মই যিমানকেইটা কীৱৰ্ড টাইপ কৰিছোঁ ইয়াত প্ৰত্যেকটো বিষয়ৰ ওপৰত প্লে'লিষ্ট বনোৱা আছে। চেনেলত গৈ প্লে'লিষ্টত যায় সেই ভিডিঅ'খিনি চাব পাৰিব। অনলাইন ফৰ্ম ছাবমিট, তাৰপিছত লিখাৰ পিছত এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে আহি যায়। তাৰপিছত লিখিম অফলাইন ফৰ্ম ফিল আপ, ফৰ্ম ফিল আপ। হ'ল, আপোনাৰ চেনেলটোত যি যি ভিডিঅ' দিয়ে সেই ওপৰত ইয়াত লিখিব। এনেই ভিডিঅ' নিদিয়াকৈ নিলিখিব, তেওঁ মিনিং নাথাকিব। এণ্ড ইউট ফৰ ইউটিউব ৰিলেটেড, ইউটিউবাৰসকলৰ কাৰণেও ইয়াত বনোৱা হয় ভিডিঅ', গতিকে ইউটিউবাৰসকলেও চাব পাৰে। ইয়াতে প্লে'লিষ্টত গৈ প্ৰত্যেক বিভাগত আছে। তাৰপিছত
सेव कर दी सेव कर पिसोट तार पिसोट प्रोसेसिंग हो बने कोई सेटिंग सेव हो गल इतिहास जो हमें सेक करूं सेक करी ले सेटिंग्स वाला को जाबो जोर पिसोट चैनल जब चैनल जो पिछत सक मैं जी कटा टाइप करूँ गोटेक इतना आसे प्रत्येक विषय ऊपर मैं भिडिओ बनवा चैनल गई प्ले लिस्ट अनुजाई अपनी भिडिओं चाहे आज इन भिडिओ जो भल लगे लाइक और लोगों बंधु बान्धवीक शेयर कर चैनल सब्सक्राइब कर और बेल आइकन क्लिक कर नोटिफिकेशन अल कर आजिल इमें पुनः लग पाम आन विषय नतुन भिडिओ धन्यवाद।